जैसे भैया बोले कि मारा मारी जैसा অনুভৱটো বহুত সুন্দৰ আৰু বহুত ভাল কাৰণ মই বহুত আশাবাদী কাৰণ এনেকুৱা এটা প্লেছত প্ৰথমবাৰৰ বাবে জিম এখন খুলিবলৈ সক্ষম হৈছোঁ সীমান্ত দাসৰ একক প্ৰচেষ্টাত কাৰণ এই জিমৰ যিটো কনচেপ্ট বেছিভাগ মানে আপোনাৰ নগৰ অঞ্চলত দেখা পাব টাউন অঞ্চলত দেখা পাব কিন্তু গ্ৰাম্য অঞ্চলত এইটো বহুত কম বহুত তাকৰ আমি প্ৰথম এটা প্ৰয়াস কৰিছোঁ আৰু এই প্ৰয়াসত আমি সফল হৈছোঁ কাৰণ আমাৰ মাজত আজি মিষ্টাৰ এছিয়া প্ৰকাশ প্ৰধান আৰু মিষ্টাৰ মৰিগাঁও উৎপল বিশ্বাসো উপস্থিত আছে ইউথক ইনস্পায়াৰ কৰিবলৈ আৰু ময়ো যিমানখিনি পাৰোঁ মোৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে তাৰ মাজেদি ময়ো ইউথক মানে ইনস্পায়াৰ কৰিব বিচাৰিম যাতে এই যিটো ফিটনেছটো এই যিটো হেলথৰ কনচেপ্টটো যাতে প্ৰসাৰ কৰিব পাৰোঁ প্ৰসাৰিত হয় কাৰণ ল'ৰাবিলাক বহুত ড্ৰাগ এডিক্টেড হৈ গৈছে আজিৰ দিনত মদ ভাংটো আছিলেই কিন্তু আজিকালি বহুত সহজলভ্য হৈ পৰিছে ড্ৰাগছ আৰু সেই ড্ৰাগছটোক আমি একদম মানে শেষ কৰিব বিচাৰোঁ মদ ভাংটো বাৰু কোনো না কোনো এটা পইণ্টত ঠিক ঠাক আছিলে বাৰু কিন্তু এতিয়া মানে বহুত বেয়া হৈ গৈ আছে এইটো জিমৰ মাজেদি আমি ঠিক কৰিব পাৰিম আৰু আমি বহুত আশাবাদী আৰু বহুত সুখী আছে অনুভৱটো বহুত সুন্দৰ আৰু বহুত ভাল কাৰণ মই বহুত আশাবাদী কাৰণ এনেকুৱা এটা প্লেছত প্ৰথমবাৰৰ বাবে জিম এখন খুলিবলৈ সক্ষম হৈছোঁ সীমান্ত দাসৰ একক প্ৰচেষ্টাত কাৰণ এই জিমৰ যিটো কনচেপ্ট বেছিভাগ মানে আপোনাৰ নগৰ অঞ্চলত দেখা পাব টাউন অঞ্চলত দেখা পাব কিন্তু গ্ৰাম্য অঞ্চলত এইটো বহুত কম বহুত তাকৰ আমি প্ৰথম এটা প্ৰয়াস কৰিছোঁ আৰু এই প্ৰয়াসত আমি সফল হৈছোঁ কাৰণ আমাৰ মাজত আজি মিষ্টাৰ এছিয়া প্ৰকাশ প্ৰধান আৰু মিষ্টাৰ মৰিগাঁও উৎপল বিশ্বাসো উপস্থিত আছে ইউথক ইনস্পায়াৰ কৰিবলৈ আৰু ময়ো যিমানখিনি পাৰোঁ মোৰ যিখিনি এক্সপিৰিয়েঞ্চ আছে তাৰ মাজেদি ময়ো ইউথক মানে ইনস্পায়াৰ কৰিব বিচাৰিম যাতে এই যিটো ফিটনেছটো এই যিটো হেলথৰ কনচেপ্টটো যাতে প্ৰসাৰ কৰিব পাৰোঁ প্ৰসাৰিত হয় কাৰণ ল'ৰাবিলাক বহুত ড্ৰাগ এডিক্টেড হৈ গৈছে আজিৰ দিনত মদ ভাংটো আছিলেই কিন্তু আজিকালি বহুত সহজলভ্য হৈ পৰিছে ড্ৰাগছ আৰু সেই ড্ৰাগছটোক আমি একদম মানে শেষ কৰিব বিচাৰোঁ মদ ভাংটো বাৰু কোনো না কোনো এটা পইণ্টত ঠিক ঠাক আছিলে বাৰু কিন্তু এতিয়া মানে বহুত বেয়া হৈ গৈ আছে এইটো জিমৰ মাজেদি আমি ঠিক কৰিব পাৰিম আৰু আমি বহুত আশাবাদী আৰু বহুত সুখী আছোঁ।